मामनी स्कूल गल नहीं হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে মই বৰালি মোৰ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ফাৰ্ষ্ট টাইমৰ কাৰণে টেঙামৰা গুটিৰ পৰা জেলি বনাইছিলোঁ আৰু আপোনালোকৰ লগতনো শ্বেয়াৰ নকৰাকৈ কেনেকৈ থাকোঁ সেই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু জেলিটোনো কেনেকুৱা হৈছে খাবলৈ তাকো জনাওঁ প্ৰথমতে টেঙামৰাখিনি ধুনীয়াকৈ ধুই ল'লোঁ ধুই ৰ'দত শুকুৱাই ল'লোঁ তাৰপাছত মানে পানীখিনি যোৱালৈকে তাৰপাছত আকৌ এনেকৈ ধুনীয়াকৈ কাটিলোঁ কিন্তু ভিতৰত বহুত লেতেৰা হৈ আছিলে সেইকাৰণে পুনৰবাৰ ধুনীয়াকৈ নিমখ পানীত ধুই ল'লোঁ ইয়াত দেখিছে নিমখ পানীত ধুই থৈছোঁ তাৰপাছত কেৰাহী পাতিলোঁ এই অকণমানি কেৰাহীখন আছে পাতি মেলি ইয়াত পানী গৰম কৰি ল'লোঁ পানী গৰম কৰাৰ পাছতে টেঙামৰা গুটি দিম তেনেই ইজি হয় সৰুতে মাহঁতে বনোৱা দেখিছিলোঁ কিন্তু আজিলৈকে বনাই পোৱা নাই সেই ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হয় কেনেকুৱানো হয় আপোনালোকক দেখাম বাৰু দেখিছে এনেকৈ ধুই লৈ পানীখিনি গৰম হোৱাৰ পাছতে দি দিছোঁ ইয়াত দেখিছে টেঙামৰাখিনি অলপ সময়ৰ পাছতে এয়া উতলিব লৈছে আৰু কালাৰ লাহে লাহে চেঞ্জ হৈছে আৰু চেনি বহুত দিব লাগে মই চেনি প্ৰায় আধা কাপমান দিলোঁৱে কিন্তু পাহৰি থাকিলোঁ লাষ্টত এনেই আপোনালোকক দেখাবৰ কাৰণে 2 চামুচমান নিয়মত দিলোঁগৈ আপোনালোকে নাভাবিব যে 2 চামুচ চেনি দিলেই হ'ব বুলি আপোনালোকে চেনি আধা কাপমান দি দিব মানে যিমান মিঠা খাই ভাল পায় সিমান আৰু ইয়াত দেখিছে মই পাহৰিলোঁ চেনি দিয়াটো দেখাবলৈ সেইকাৰণে মই দেখাবৰ কাৰণে 2 চামুচ দি দেখালোঁগৈ আৰু এইবোৰ কি আৰু এডিটিং আৰু ভিডিঅ'ৰ কাৰণে উপায় নাই আৰু কি কৰিব বেলেগ কামো কৰি আছিলোঁ যে সেইকাৰণে পাহৰি থাকিলোঁ ইফালে ফেনখিনি অকণমান আঁতৰাই দিছোঁ দেখিবলৈ ইমান বেয়া লাগিছে মানুহে আঁতৰাই নে নতৰাই নাজানো মোৰ কিন্তু বৰ বেয়া লাগিছে দেখিবলৈ সেইকাৰণে আঁতৰাই দিছোঁ আৰু একদম এতিয়া ক্লিন হৈ গৈছে ৰেড কালাৰ আহিছে তেতিয়াহে ভাল লাগিছে মনটো হ'ব আৰু এতিয়া খাই ভাল লাগিব চাগে বুলি ভাবিছোঁ তাৰপিছত এয়া ডাঠ হৈ গৈছে দেখিছেনে ডাঠ হোৱাৰ ঠাণ্ডা কৰি ল'লোঁ প্ৰায় এঘণ্টামান ঠাণ্ডা কৰাৰ পাছত ইয়াত ধুনীয়াকৈ আগতে বজাৰৰ পৰা আনি থোৱা জেমৰ বটল এটা আছিলে তাতে ভৰাওঁ বোলো একেবাৰে খাওঁচোন এয়া দেখিছে বহুত দিন বিৰতিৰ পাছত এয়া উলিয়ালোঁ খাবলৈ বুলি কিন্তু অৱস্থা নাই মোৰ কাহ জ্বৰ হৈ আছে ওচৰ ভণ্টিজনীক পালোঁ থাপতে বুলি তই খাই চাবি মোৰ ৰেচিপিৰ টেষ্টিংটো তই খাই চাচোন বুলি তাইক মাতি লৈ আহিলোঁ আৰু তাই এতিয়া ৰিভিউ দিব তাইৰ মতে হ'ব আৰু তাই খাই চাইছে কিন্তু কৈছে চেনিটো অকণমান কম হ'ল বা বুলি মানে মিঠাটো কম হৈছে কাৰণ মিঠাটো মই বেছি খাই ভাল নাপাওঁ সেইকাৰণে মিঠাটো কমাই দিছিলোঁ কিনা জেমৰ নিচিনা লাগিছে নে টেষ্টি লাগিছে এইফালে দেখাই দিয়া আকৌ আৰাম কৰিম কিনা জেমৰ নিচিনা পাৰিছে আৰু বনাব ভাল লাগিছে বাৰু যি কি নহওক আপোনালোকক খবৰ এটা জনাই থওঁ যে ক্লাষ্টাৰ লেভেলত TLM কম্পিটিশ্যন আছে সেইকাৰণে আমি দুজনীয়ে এনেকৈ TLM বনাই আছোঁ স্কুল ছুটি হৈ গ'ল কিন্তু কাম হোৱা নাই কাৰণে আমি দুজনী বনাই আছোঁ কিনো হয় আপোনালোকক দেখাম ৰিজাল্টটোনো কি হয় TLMটো নেদেখাওঁ দেই হাই এয়া আমি এফএলএনৰ TLM মেলাৰ কাৰণে TLM বনাই আছোঁ স্কুল ছুটিৰ পাছত আমি কাম কৰি আছোঁ আমি ইমানেই কৰ্মমুখী মানুহ হয় ঠিক আছে আৰু আমাৰ কাৰণে ৰৈ আছে এই ডগিটো আমি যোৱা নাই যে সেইকাৰণে ৰৈ দিছে কিনো হ'ল বুলি কাৰণ আমি সদায় তাক মাতোঁ বিস্কিট চিস্কিট দিওঁ যে সেইকাৰণে ৰৈ আছে এফালে ছোৱালীজনীৰ লগত খেলিবলৈ এই ছোৱালীকেইজনী মানে আমাৰ ষ্টুডেণ্ট কেইজনী ৰৈ আছিলে আমাৰজনী আহিছে তাই ঘৰতে থাকি ব'ৰ হৈছে বুলি সেইকাৰণে লৈ আহিছিলোঁ গাটো বেয়া যে পানী লগা জ্বৰ হৈ আছে তাৰপাছতে স্কুলখন একদম নিমামাও পৰিৱেশ তথাপিলেনৰ ট্ৰেইনিঙো হৈ আছে উপায় নাই কোনফালে যাম কোনফালে নাযাওঁ কি কৰিম কি নকৰিম তেনেকুৱা এটা চিটুৱেশ্যন হৈ গৈছে আমাৰ ফাইনেলি আমি কামখিনি কৰিলোঁ তাৰপাছত কিনো হ'ল ৰিজাল্ট আপোনালোকক জনাম আৰু আপোনালোকক জনাওঁ যে ক্লাষ্টাৰ লেভেলৰ লিটাৰেচিত আমি ফাৰ্ষ্ট হ'লোঁ এতিয়া ব্লক লেভেললৈ যাব লাগিব তেন্তে আজিলৈ আহোঁ জনাই থ'লোঁ আৰু বৰ বেছি ডাঙৰ খবৰ নহয় তথাপিও জনাই থৈছোঁ ভাল লাগিলে আমি কষ্ট কৰাটো কিবা এটা ফল পালোঁ যে সেইকাৰণে বহুত ভাল লাগিলে আজিলৈ আহোঁ তেন্তে বাই